আসসালামু আলাইকুম, মোৰ নাম অনিরুদ্দিন, মই আলামিনা টুরস এন্ড ট্রাভেলসৰ মুখ্য হসিব হয়। উত্তৰ পূৰ্বাঞ্চলৰ পৰা মানুহে উমৰা কৰিবলৈ আমাৰ ট্রাভেলসৰ জৰিয়তে যায়, আৰু পবিত্ৰ মক্কা মদিনাৰ পৰা মই নিউজ পঢ়াইছিলোঁ। অসমৰ সংবাদ গোষ্ঠীসকলে নিউজবিলাক সম্প্ৰচাৰ কৰিছিলে, তাৰ বাবে আটাইলৈ সাংবাদিক সন্তাৰ সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ। আৰু ইতিমধ্যে আমাৰ এটা উমৰাৰ হজযাত্ৰীৰ দল পবিত্ৰ মক্কাত উমৰা হজৰ সম্পূৰ্ণ কাম কৰি মদিনাত আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ৱাছাল্লাম ৰজমবৰক জিয়াৰা কৰি তাতে তেওঁলোকে আল্লাহৰ কাম কৰি আছে। আৰু আপোনালোকে শুনি ভাল পাব, মই 7টা বছৰ ধৰি পবিত্ৰ মক্কাত আৰু মদিনাতে মই আছোঁ। ইতিমধ্যে মই ঘৰত আহিছোঁ আৰু অহা মাহৰ ছেপ্টেম্বৰ মাহৰ 18 তাৰিখত মই এটা 40 জনী উমৰা হজযাত্ৰীৰ দল লৈ মই পবিত্ৰ মক্কালৈ ৰাওনা হ'ম। মই দলটোৰ লগত থাকিম, মই নিজেই লৈ যাম, নিজে লৈ আহিম। প্ৰত্যেক মাহতে আমাৰ গ্ৰুপ যাব, প্ৰত্যেক মাহতে আমাৰ আলামিনা টুৰিষ্ট এণ্ড ট্ৰেভেলছৰ জৰিয়তে আৰু হাজীসকলৰ বহুত সুবিধা হ'ব। আগতে আপোনালোকে জানে যে মই তাতেই আছিলোঁ, মই আলামিনা টুৰিষ্ট এণ্ড ট্ৰেভেলছৰ জৰিয়তে যিসকল উমৰা হজযাত্ৰী গৈছিলে তেওঁলোকক মই তাতে খিজমত কৰিছোঁ, কিন্তু মই অহা নাছিলোঁ। ইতিমধ্যে বুকিং চলি আছে, আপোনালোকে যদি কোনোবাই বুকিং কৰিব বিচাৰিছে, মোৰ ভাৰতৰ নাম্বাৰ আছে, সেইটো মই আপোনালোকক জনাই দিছোঁ। নাম্বাৰটো হ'ল 9994868130। আৰু আৰবৰ যিটো নাম্বাৰ আছে সেইটো মই কৈ দিছোঁ, দুটাতেই ইমো হোৱাটছআপ আছে, 9006597194825। আৰু আমাৰ আলামিনা টুৰিষ্ট এণ্ড ট্ৰেভেলছৰ সভাপতি আলহাজ আব্দুল হাই ডাঙৰীয়াও আছে, তেখেতৰ মোবাইল নম্বৰ মই কৈ দিছোঁ, 8031317999। এই দুটা এই তিনিটা নম্বৰত আপোনালোকে যোগাযোগ কৰিলে বিশেষ আপোনালোকে জানিব পাৰিব সবিশেষ তথ্য। আৰু যিসকল ব্যক্তি ইচ্ছুক, আপোনালোকে প্ৰত্যেক মাহতেই মানে আমাৰ টুৰ আলামিনা টুৰিষ্ট এণ্ড ট্ৰেভেলছৰ জৰিয়তে মক্কালৈ উমৰা হজযাত্ৰীৰ দল যাব, আপোনালোকে ইচ্ছুক ব্যক্তিসকলে যাতে যোগাযোগ কৰে, তাৰ বাবে মই অনুৰোধ জনালোঁ। সুবিধাটো হ'ল যে গুৱাহাটীৰ পৰা মুম্বাইলৈকে লৈ যাওঁ, ডাইৰেক্ট প্লেন নাই সেইকাৰণে, আৰু মুম্বাই ভায়া হৈ জিদ্দালৈ লৈ যাওঁ। জিদ্দাৰ পৰা মক্কাত আমি উমৰাহৰ সকলো কাম সম্পূৰ্ণ কৰি তাৰপাছত হোটেলটো আমাৰ একদম 200 পৰা 250 মিটাৰৰ ওচৰতে আমি ৰাখোঁ মক্কাত আৰু মদিনাত। আৰু মক্কাত 7 দিন থকাৰ পাছত তেওঁলোকৰ মানে 3 টাইম খোৱাৰ ব্যৱস্থা থাকে, ৰাতিপুৱা ব্ৰেকফাষ্ট, লাঞ্চ, ডিনাৰ, 3টা টাইম খানাৰ মানে থাকে, বুফিয়া থাকে। আৰু তাতে আমি হাজীসকলৰ কাৰণে লণ্ড্ৰীৰ ব্যৱস্থা কৰিছোঁ, সপ্তাহত 2 দিন মক্কাত, মদিনাত 2 দিন। আৰু মক্কাত মই 2-3 দিন মানে উমৰা কৰোঁ, লগত থাকি আৰু তেওঁলোকো উমৰা কৰাওঁ, আৰু তাৰপাছত মদিনাত লৈ যাওঁ। মদিনাত যিবিলাক ঐতিহাসিক বস্তু আছে মক্কা মদিনাত গোটেইখিনি দেখুৱাই আৰু অহাৰ সময়ত ইনশাল্লাহ তালা এইবাৰ মই নিজে লগতে লৈ আহিম, হাজীসকলৰ কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহ'ব। আৰু যিহেতু মই তাতেই আছিলোঁ, আপোনালোকে জানে 7টা বছৰ ধৰি মক্কা মদিনাত আছোঁ, হাজীসকলৰ খিজমত কৰিছোঁ, আৰু আমাৰ আলামিনা টুৰিষ্ট এণ্ড ট্ৰেভেলছৰ জৰিয়তে যিসকল হজযাত্ৰীসকল গৈছে তেওঁলোকৰ এটা আশা আছিল, সপোন আছিল যে আমাৰ মনিৰুদ্দিন চাহাব অসমত আহিব, হাজীসকলৰ লগত লৈ যাব আৰু লৈ আহিব, আৰু হাজীসকল হেপি থাকিব ইনশাল্লাহ। আৰু ইতিমধ্যে জনীয়া সমষ্টিৰ বিধায়ক ডক্টৰ হাফিজ ৰবিউল ইছলাম MLA চাহাব আমাৰ ট্ৰেভেলছৰ জৰিয়তে উমৰা কৰি আহিছে, আপোনালোকে জানে, তেখেতৰ পৰিয়াললৈ। আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা হাফিজ ৰচিদ আহমেদ চৌধুৰী ছাৰৰ সহধৰ্মিনী লৈও উমৰা কৰি আহিছে। এনেকুৱা অসমৰ কৃষকৰ পৰা আৰম্ভ কৰি উপৰাংকৰ যিমান মানুহ আছে সকলো মানুহেই আমাৰ ট্ৰেভেলছৰ জৰিয়তে উমৰা কৰি আহিছে। অসমৰ বিভিন্ন জিলাত আমাৰ আলামিনা টুৰিষ্ট এণ্ড ট্ৰেভেলছৰ প্ৰতিনিধি আছে, নগাঁও জিলাত আছে শ্বেখ মোহাম্মদ ইমদাদুল্লাহ, গুৱাহাটীত আছে আমাৰ আব্দুল হামিদ চাহাব, কামৰূপ গ্ৰামাণ্যৰ আছে দেৱানুৰ ইছলাম, আৰু ডিব্ৰুগড়ত আছে আজহাৰ উদ্দিন। এনেকুৱা আমাৰ অসমৰ বিভিন্ন জিলাত প্ৰতিনিধি আছে, যিসকল ব্যক্তি ভাবিছে যে না ওচৰত আমাৰ প্ৰতিনিধিৰ লগত যোগাযোগ কৰিব বিচাৰিছে তেওঁলোকেও কৰিব পাৰিব, ইনশাল্লাহ কোনো ধৰণৰ অসুবিধা নহ'ব। আৰু যিসকল ব্যক্তি যাব বিচাৰিছে তেওঁলোকে যাতে অতি সোনকালে যোগাযোগ কৰে, যিহেতু মই প্ৰত্যেক মাহতে এটা গ্ৰুপ লৈ যাম, সেইটো আনি থৈ যোৱাৰ পাছত আন এটা লৈ যাম, এনেকৈ প্ৰতি মাহতে এটা এটাকৈ গ্ৰুপ লৈ যাম। এতিয়া যিটো আমি পেকেজ দিছোঁ সকলো সুবিধা মিলি 1,15,000 টকা। মোৰ পৰিচয়, মোৰ নাম মনিৰুদ্দিন, মোৰ ঘৰ বঙাইগাঁও জিলাৰ উত্তৰ অভয়পুৰী সমষ্টিৰ গোলাপাৰা কদমতলী বজাৰত, আৰু আলামিনা টুৰিষ্ট এণ্ড ট্ৰেভেলছৰ মুখ্য সচিব হয়। নমস্কাৰ, আছালামু আলাইকুম। আলামিনা টুৰিষ্ট এণ্ড ট্ৰেভেলছৰ এজেঞ্চিৰ উদ্যোগত মই
2022 চনত উমরা কই আহিলু মই মনিরউদ্দিন সাহাবর আর আব্দুল হাই ডাঙ্গরিয়ার নেতৃত্বত গৈছিলু তেখেতে সকলে তেওলোকে যথেষ্ট হা সুবিধা তেওলোকে তাত দিছে আরবত জিবিলা ঐতিহাসিক ইসলামিক জিবিলা ঠাই হিবিলা ঠাই আমাক জিয়ারা কৰিছে কৰাইছে মদিনাতো কৰাইছে আর আপোনালোকে আরবৰ পৰা জিবিলা নিউজ পৰিবেক্ষণ অসমলৈ প্ৰেৰণ কৰিছে আপোনালোকে সবিস্তারে পরিবেশন করার কারণে আপনার অশেষ ধন্যবাদ জানাইছো কলা কৃষ্টি তাতে মানে আরবত মানে দেখাইছে তাতে জাতীয় পতাকা প্রদর্শন করেছে ঐক্য ভাতৃত্ব যেটু এনাজরি একতার এনাজরি বান্ধি রাখব খুঁজিছে সেই কামবিল আপনার সবিস্তারে সংবাদ মাধ্যমত পরিবেশন করার কারণে গোটেই সাংবাদিকসকলক মই আন্তরিক ধন্যবাদ জানাইছো আর বিশেষকে কলগাছিয়া সাংবাদিক সন্থার বন্ধু বান্ধবী সকললৈও মই আন্তরিক ধন্যবাদ জানাইছো আর আলামিনা ট্যুরস এন্ড ট্রাভেলসর উদ্যোগত যিসকল হজযাত্রী যাব বিচাৰে তেওঁলোকে বিভিন্ন সা সুবিধা পাব আর তেওঁলোকে অশেষ চেষ্টা করে সা সুবিধা দিয়ার কারণে গতিকে যিসকল ইচ্ছুক আছে তেওঁলোকে যাব পারে এইখিনি কয়ে মই আপোনালোকক পুনৰ ধন্যবাদ জানাইছো।